এটা সমূহ বাণিজ্যিক বিরতির পিছত আমি পুনৰ ঘূৰি আহিছোঁ গানৰ মাজলৈ আহোঁ ন কন্যাসীয়ে খুব ধুনীয়াকৈ বক্তৃতা দিয়া কথা ক'লে এটা বক্তৃতা লাগে আমাক গুৰুজনাৰ বিষয়ে খুব ধুনীয়াকৈ আমি মন দি শুনক গুৰুজনাৰ বিষয়ে বক্তৃতা শংকৰ গুৰুজনাৰ জন্ম হৈছিল 1371 শকৰ কাতি মাহৰ শুক্লা দশমী তিথিত বৰদোৱা নামে ঠাইত নৰৰূপে জন্মগ্ৰহণ কৰে তেওঁ পিতৃ নাম আছিল কুসুমৰ ভূঞা আৰু মাতৃনাম আছিল সত্য সন্ধ্যা তেওঁ সৰু হৈ থাকোঁতে পিতৃ আৰু মাতৃ ঢুকাইছিল বুঢ়ীমাক খেৰঘটি ডাঙৰ দীঘল কৰিছিল আৰু এদিন শংকৰদেৱ সৰু হৈ থকাৰ অৱস্থাতে এদিন হন কুসুম্বৰৰ ভনীয়েকে উখুচি গাৰে কোলাত লোৱাত বিমোচিত হৈ ঢলি পৰিছিল আৰু এদিন শংকৰদেৱ শুই থাকোঁতে চকৰি ফেটি সাপে ছত্ৰ ধৰি আছিল কিন্তু শংকৰৰ গাত একো এটা কোণাও পৰিব দিয়া নাছিল আৰু এদিন গোটেই ঘৰ ধুমুহাই ভাঙি দিছিল কিন্তু শংকৰদেৱৰ একো হোৱা নাছিল ঘৰটো শংকৰদেৱৰ গাত নপৰি আলাসতে ওলমি আছিল বঢ়িয়া তুমি এটা শুনোৱা জিনুমণি বৰুৱা এটা ধুনীয়া কবিতা আবৃত্তি কৰা তুমি ন এটা ধুনীয়া কবিতা আবৃত্তি শুনো দিয়া তোমাৰ মুখৰ পৰা মই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে ৰচনা কৰা এটি কবিতা গাইছোঁ কবিতাটিৰ শিৰোনাম অঘৰীৰ ঘৰ অঘৰীৰ ঘৰ এই ঘৰ অঘৰীৰ ঘৰ অতি মনোহৰ নাই ইয়াত টেক্স খাজনা নাই একো আধুনিক যতন যাতনা পাও পইচাই নাই হিচাপ নিকাচ আনিছোঁ খাইছোঁ এই নীতি নাই একো চৰকাৰৰ দুৰ্নীতি চৰকাৰে বহাওক যত পাৰে দাম দৰ তাৰ বাবে আছে জানো কিবা ভয় দৰ একো নাই আমি যে ঘূৰি ঘূৰি ফুৰো উখাচেৰে কিদৰে জীৱন চকৰি উশাৰ হেঙুলি বেলি আমাৰ জীৱন কৰে ৰঙী নিৰাঙলি ধন্যবাদ ডিম্পি কিবা এটা শুনাও শুনাও লাগি আছে ন কি শুনাবা মই এটি কবিতা মিত্ৰদেৱ মহন্ত কবি কুলি কবিতাটোৰ নাম কুলি কু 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 বুলি আকৌ এবাৰ মাত কুলি আকৌ এবাৰ মাত নাকত জৰি ধৰেলা যে নাচাওঁ মই পাতৰ মাজে ঢাকি তই কলা গাতি লৈ কুঁহি পাত কুলি লৈ কুঁহি পাত কোনে ক'লে বিহুৰ কথা কোনে দিলে জান লৈ আহিছ অহিঙৰ পেপা মোৰ বৰষা গান ওচৰ চাপি চতৰ বিহু বাৰীত ফুল চিয়াল টিহু মলিয়ালে বাৰীত আম কোমল কোমল পাত কুলি কোমল কোমল পাত ৰৈ চাকুলি মোৰে শপত আৰু তোমাৰ মান নৈয়ে নৈয়ে উঠক নাচি দুকুল টকা বান আম পকক চাপি লৈ কঁঠাল পকক চাপি লৈ কোন মুখে ঘূৰি চাবি লৈ সুদা হাত কুলি লৈ সুদা হাত কু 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 বুলি আকৌ এবাৰ মাত কুলি আকৌ এবাৰ মাত ধন্যবাদ তুমিতো ভূত পোৱালিটো অতি আধা গালা এটা পুৰা পাহৰি গ'লা হয়নে মাজতে এটা মুখ আছিলে তাই বেলেগ এটা শুনাব এবাৰ প্ৰজ্ঞাসী মনত আছে নাই শুনোৱা ভাবি লোৱা অলপ ভাবি লোৱা তুমি আধা গালেই হ'ব প্ৰজ্ঞাশ্ৰীৰ এটা হেৰি কথা এটা আছে প্ৰজ্ঞাশ্ৰী যিটো আমাৰ লখিমপুৰৰ সৰ্বশ্ৰেষ্ঠ গানৰ কম্পিটিশ্যন হয় ভইচ অফ লখিমপুৰ ভইচ অফ লখিমপুৰৰ প্ৰজ্ঞাশ্ৰী ৰাণাৰ্ছ আপ দ্বিতীয় হৈছিলে দ্বিতীয় হৈছিলে ভইচ অফ লখিমপুৰত তৃতীয় হৈছিলে শুনোৱা মই এটি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদৰে অকণমানি ল'ৰা কবিতাটো শুনাবলৈ কৈছোঁ অকণমানি ল'ৰা থিয় ডঙা দিব খোজোঁতেই থুপুক থাপাক পৰা কোনোমতে অকাই পকাই এখোজ দুখোজ যায় চিট ফলঙা খায় কান্দে ৰাতি পৰে পৰে দুধ নাপাই চিঞৰ ধৰে হহা কন্দা দুটা কথা এতিয়াও মাথো জানে মুখৰ এটাও মাত ফুটা নাই কল কলাই পাৰে মানে নতুন কিবা পালে নিয়ে মুখৰ ফালে মুখ কোনখিনিত হিচাপ নাপায়
নাকৰ পিন্ধাত গুজে, উৰি যোৱা ঘৰ চিৰিকাক থাক মাৰিব খোজে। ধন্যবাদ। ধুনীয়া হৈছে জিলুমণি, খুব ধুনীয়া আবৃত্তি কৰিছে ন তাই? হয় হয়নে? তুমি এটা যোৱাবাৰ মোক এটা হেৰি শুনাইছিলা, এটা বচন শুনাইছিলা ন ভাওনাৰ, কি আছিলে ৰাসৰ বচনটো? কেনেকুৱা আছিলে? কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি, কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজা শাস্তি পাই বিনা অপৰাধে, ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নাৱত কিয় কলংক হানিছা? আৰু তৰুণ গগৈৰ হাঁহিটো লাগে উপন্যাসী। এইবাৰ দিয়াহে অসমত যে পানী হৈ বুৰবুৰাই গৈছে, ভাৰততো হৈছে, আমাৰ এই গাঁওখনত কিয় নহ'বহে? মই খালি মই হয় ঘৰ গাঁৱে গাঁৱে গৈ ভূতটোহে বিচাৰিব লাগে, পূৰা আৰামছে খাই থাকিব লাগে, আৰু কি লাগেনো? মানুহবোৰক কষ্ট দি থাকিম আৰু কিনো পায়? মানুহবোৰে কষ্টত থাকক, ঘৰ দিম, আমি কিবা দিম, আমি আঁঠুৱা দিম, কম্বল দিম, সেইবোৰে দি থাকিম, কৈ থাকিম, লেকচাৰ মাৰিহে থাকিম, মানুহবোৰে সেইবোৰ বিশ্বাস কৰি থাকিব, ক'তনো আমাক ওচৰত আহি সুধিবহি যে আপুনি যে কিবা এটা দিম বুলি কৈছিলে দিবনে, সেইবুলিনো ক'ত সুধিব? আমি ডাঙৰ ইমান ডাঙৰ মন্ত্ৰী, আমাৰ এইবোৰ একো চিন্তা নাই, বাদ দিয়াহে, হা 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 হা। আৰু ডিম্পী, তুমি খুব ধুনীয়া কথাও কোৱা, আজিৰ তাৰিখত আজি যিখন তুমি সমাজ দেখি আছা, খুব গধুৰ গধুৰ কথাও তুমি ক'ব জানা, সেইকাৰণে সুধিছোঁ, যিখন সমাজ ব্যৱস্থা দেখি আছা, এই অসমৰ সমাজ ব্যৱস্থা, অসমৰ ৰাজনীতিবিদ, অসমৰ সাংবাদিকবিলাক, শিল্পীসকল, সকলোৰে পৰা কথা কোৱাচোন, কি দেখিছা, ভাল দেখিছা, বেয়া দেখিছা? খুব গধুৰ কথা ক'ব জানে শান্তন দাদাই। আচলতে আমাৰ সমাজখন পৰিৱৰ্তন হ'ব লাগে, মানে বহুতো গাঁও অঞ্চল এনেকৈ পানীতে মানে ডুবি গৈছে, সেনেকৈ কিছুমান পৰিয়ালক বা গাঁওখনক বা অঞ্চলটোক চৰকাৰে সাহাৰ্য দিব লাগে আৰু চাবগৈও লাগে। তেওঁলোকে গাড়ীয়ে নগ'লেও হেলিকপ্টাৰ থাকে, সেইখিনিয়ে তেওঁলোকে চাব পাৰে দেই, মই কথাটো কৈছোঁ আৰু দেই, যাবও পাৰে নাযাবও পাৰে, তেওঁলোকে মানে সেইখিনি কৰিব লাগে। তেওঁলোকে ভাবে যে এতিয়া পনচীয়ে কোৱা গতিকে তেওঁলোকে অকল ভোটটোহে বিচাৰে, কিন্তু মানে তেওঁলোকে দিবলৈ ইমান নিবিচাৰে সঁচা কথা ক'বলৈ গ'লে দেই। তেওঁলোকে মানে যেতিয়া ইলেকশ্যন আহে তেতিয়া ক'ব যে আপোনালোকক মই আমুকটো দিম দেই, এইবাৰহে নিদিলোঁ আৰু মই মানে এইবাৰ এনেকৈ হেৰি হ'ল, এইবাৰ আপোনালোকক নিদিলোঁ, মই অহাবলৈ সঁচাকৈ দিম দেই, মোক ভোটটো দি দিব, সেনেকৈ ক'ব। তাৰপিছত যেতিয়া মানুহখিনিয়ে ভোট দিব, তাৰপিছত ক'ব মই এতিয়া ভোটখিনি পাই গ'লোঁ, মই জিকি গ'লোঁ, মই এতিয়া মন্ত্ৰী হ'লোঁ, আমুক হ'লোঁ, তামুক হ'লোঁ, মই সিহঁতক এতিয়া কেলৈ চাম নাচাওঁ, মই জিকি গ'লোঁ, সেনেকুৱা কিছুমান কথা আহে। শান্তন দা, এজনী 9 বছৰীয়া ছোৱালীয়ে যিখিনি কথা কৈছে, আমাৰ মন্ত্ৰী, বিধায়ক, ৰাজনীতিবিদসকলে এইবিলাক কথা অকণমান শুনিব লাগে, যে আজিকালি মানুহ আগৰ নিচিনা নহয়, সকলো কথা বুজি পোৱা হৈছে ন, এতিয়া আৰু ভোট দিলে কাম কৰিব লাগিব, হয়নে? হয়, নহ'লে কি হ'ব? নহ'লে ভোট চোট দিব নালাগে, আমাৰ গাঁৱতে হেৰি বনাই লোৱাই ভাল, গাঁৱতে মুখ্যমন্ত্ৰী বনাই লোৱাই ভাল, গাঁৱতে শিক্ষামন্ত্ৰী বনাই লোৱাই ভাল, গাঁৱে গাঁৱে ন, ভাল কথা কৈছা দে, কথাটো ভাল কৈছে, যদি কাম নকৰে গাঁৱে গাঁৱে এজন শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী বনাই ল'ব লাগে ন। এটা গান শুনো দিয়া তোমাৰ মুখত, এটা মানে একদম ধেমেলীয়া গান পাৰিবা? খুব ধুনীয়া পন্যাসী, তুমি যেতিয়া মোৰ অনুষ্ঠানলৈ আহিছিলা
খুব দুখ লগা কথা কিছুমান কৈছিলা আৰু তোমাৰ কথাবিলাক শুনি অসমৰ প্ৰতিটো প্ৰান্তৰ পৰা আমালৈ ফোন আহিছিলে যে খুব দুখ লাগিছিলে মানুহে খুব দুখ পাইছিলে সেইসকল মানুহে এতিয়াও জানিব বিচাৰিব যে তোমাৰ আগৰ অকণমান দুখ কমিছে অলপ কৈ দিয়া হয় কমিছে মই হদৌ অসমবাসীকে ধন্যবাদ দিব খুজিছোঁ হদৌ অসমবাসী নহয় হদৌ মই ভাৰতবাসীকে ধন্যবাদ দিব খুজিছোঁ তেওঁলোকে মোক মৰম চেনেহ আগবঢ়াইছে আৰু আগ্ৰহ দিছে তুমি এনেকৈ যদিও দুখত থাকা তুমি এনেকৈ তুমি মানে পাছ পৰি নাযাবা তোমাৰ তোমাক আমিয়ে কিবা এটা সহায় কৰিম দিয়া তুমি আগলৈও আগবাঢ়ি যাবা তেতিয়া মই কৈছিলোঁ যে হেৰি আপোনালোকে মোক এনেকৈ আগবঢ়াই থাকিব আৰু তেওঁলোকে মৰম চেনেহ দি থাকিলে হ'ব মোক এতিয়াও আগলৈও যেন মই আগ্ৰহ মৰম চেনেহ ভালপোৱা এইবোৰ যেন দি থাকে তেতিয়া মই আৰু আগবাঢ়ি যাম বুলি ভাবিছোঁ ডিম্পি তুমি কি ক'বা ময়ো সকলো ভাৰতবাসীকে ময়ো শুভেচ্ছা দিছোঁ কাৰণ মোকো বহুত মৰম দিছে তেওঁলোকে মই ভাবিছোঁ আগলৈও যাতে মোক এনেকৈ মৰম দি থাকে আশীৰ্বাদ দি থাকে মৰম চেনেহ দি থাকে তেওঁলোকৰ মই মৰম চেনেহ আশীৰ্বাদতহে মই আগবাঢ়ি যাব পাৰিম যে ঘৰৰ মানুহ অকল এজন মানুহৰ ছাপৰ্টত কোনো মানুহ আগবাঢ়ি যাব নোৱাৰে গোটেই অসমৰ মানুহৰ ছাপৰ্ট লাগিব তেতিয়াহে মানুহ আগবাঢ়ি যাব পাৰিব ভাল কাম কৰিলেহে দিব সকলোৱে ছাপৰ্ট হয়নে যদি মই ভাল আগলৈও যদি ভাল কাম কৰি যাওঁ তেওঁলোকে মোক এনেও মৰম চেনেহ দিবই আৰু তেওঁলোকে যদি মোক মৰম চেনেহ দি থাকে মই ভাবোঁ যে মই ইয়াতকৈও আৰু অকণ আগলৈ যাব পাৰিম জিনুমণি এখন তুমি মিউজিক স্কুলৰ কথা কৈছিলা আৰু আমাৰ অনুষ্ঠানটো অহাৰ পিছত তুমি যথেষ্ট তুমি মৰম পাইছা সহায় কৰিছে হয় মোক সদৰ অসম অসমৰ ৰাইজলৈ মোৰ তৰফৰ পৰা মোক ইমানখিনি মৰম ভালপোৱা দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে মোক সকলোৱে বহুতো এই ক্ষেত্ৰত বহুতো ছাপৰ্ট কৰিছে আৰু মোৰ সিদিনাখন আপোনাৰ ইয়াত অহাৰ বাবে মোক মোৰ আগতে মিউজিকৰ যিটো ক্লাছিকেল মানে বিষয় সেই বিষয়টোত মোক কোনো ক্লাছ নাছিলে সেয়েহে মই ইমানো ক্লাছিকেল গানবোৰ গাব পৰা নাছিলোঁ আৰু এতিয়া মই মাত্ৰ দুদিন তিনিদিনমান হৈছে মই মিউজিক স্কুললৈ যোৱা মোৰ ইয়াৰে গুৱাহাটীৰ মনমতৰ্ছে মোক সকলো ধৰণৰ মিউজিকৰ খৰচ বহন কৰিছে গুৱাহাটীৰ মনমতৰ্ছ হয় সেই মনমতৰ্ছে মোক সকলো খৰচ বহন কৰিছে আৰু তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ডিম্পি কিবা এটা কওঁ লাগি আছে নেকি তোমাৰ আৰু আমেৰিকাত থকা কিষাণু কৌশিক মামাই মোক গোটেই পঢ়াৰ দায়িত্ব দিছে মানে মাহে মাহে 5,000 দিয়া কথা দি আছে আৰু এটা কথা কৈছোঁ যে মোৰ ঘৰ স্কুলৰ প্ৰধান আচাৰ্য তেওঁ যিটো আমাৰ প্ৰাইভেট স্কুল তাত মানে মাহেকে যিটো মাচুল দিব নামটো কৈ দিয়া শংকৰদেৱ শিশু বিদ্যা নিকেতন নাম হৈছা প্ৰধান আচাৰ্যই আমাক মোক কৈছে যে যিটো মাহেকী মাহেকীয়া মাচুল দিবলগীয়া হয় সেইটো মই 10th শ্ৰেণীলৈকে মোক নিদিলেও হ'ব বুলি কৈছে আৰু আৰু মোৰ যিটো ক্লাছিকেল সংগীতৰ সেইটো লখিমপুৰৰ দেৱদত্ত ছাৰে গোটেই মানে সংগীতৰ দায়িত্ব লৈছে তেওঁ আৰু মই নাটক শিকি আছিলোঁ ৰাজীৱ গগৈ ছাৰ মানে এনেই আমি ৰাজীৱ গগৈ ছাৰ বুলি কওঁ ইভাগে মানে বদন গগৈ আৰু মই যেতিয়া আৰু মই নাওবৈচাতে মই যিখন স্কুলত এতিয়া পঢ়ি আছোঁ শংকৰদেৱ শিশু বিদ্যা নিকেতন তাতে মানে গানৰ মই কথক নৃত্যও শিকি আছোঁ ভকেল শিকি আছোঁ ভকেল মই মৃদুপৱন ছাৰৰ ওচৰত শিকি আছোঁ আৰু মই কথকৰ বাইদেউজনীৰ নামটো পাহৰিলোঁ মনত পৰিলে বাৰু কৈ দিম স্কুললৈ গৈ তোমাক দিব কিন্তু এতিয়া নিদিয়ে মই বাইদেউক কৈ দিম আকৌ বাইদেউ মই আপোনাৰ নামটো পাহৰি গ'লোঁ সেইকাৰণে মই ক'ব নোৱাৰিলোঁ বাইদেউ একো নকয় আকৌ সুধি ল'ম পাছত আৰু পন্যাসী তোমাক কোনোবাই বিউটি বক্সটো দিছে বোলে দিছে সোণমামাই দিছে সোণমামাই নহয় আৰু বহুতে দিছে মোক যেতিয়াই নহওক যেতিয়াই ফোন কৰে কয় মই তোমালৈ চোলা এটা লৈ যাম ধুনীয়া তুমি প্ৰগ্ৰেমত মানে গান গাই নাচি নাচি গান গাব পৰাকৈ তোমাৰ ভাল মই লং ফ্ৰক এটা লৈ যাম আৰু তোমাক তুমিতো ষ্টাইল কৰি ভাল পোৱা তোমালৈ মই বিউটি হেৰি বক্স এটা লৈ যাম যিমানেই নহওক যিমানেই দামী নহওক তুমি যিমানেই দামী নোহোৱা যিমানেই দামী নিবিচৰা মই সেইটোকে দিম আৰু তোমালোকৰ হ'লে যাওঁতে মই তুমি যি বিচৰা তাকেই দিম কিন্তু তুমি নিজে পচন্দ কৰি ল'ব লাগিব বুলি কয় বাহ আজি সেইকাৰণে চবৰে ধুনীয়া ধুনীয়া চোলা ন নতুন নতুন চোলা চবৰে হয়নে হয় তো আমাৰ অনুষ্ঠানটো আমি শেষ কৰিব লাগিব আমাৰ বেছি দেৰি নাই তোমালোক সকলোৱে শেষত নাচিম বুলি কৈছিলা তাৰ আগতে এটা গান আমি সকলোৱে গাওঁ একেলগে
জঙা।